ইলেক্ট্রেল বন্ডৰ পৰা কোনে কিমান টকা পালে নকয় SBIএ ইলেক্ট্রেল বন্ডৰ দ্বাৰা কোনে কিমান টকা দিলে নকয় SBIএ নিৰ্বাচন শেষ হোৱাৰ পাছতহে SBIএ দিব ইলেক্ট্রেল বন্ডৰ তথ্য চান্দাৰ ধান্দা লুকুৱাবলৈ বিজেপিৰ নীতি নতুন কৌশল 15 ফেব্ৰুৱাৰীত যেন মূৰৰ ওপৰত সৰগ ভাগি পৰিছিল বিজেপিৰ অবৈধ অসাংবিধানিক আখ্যা দি দেশৰ উচ্চতম ন্যায়ালয়ে নিষিদ্ধ কৰিলে ইলেক্ট্ৰেল বণ্ড কেৱল এয়াই নহয় 6 মাৰ্চৰ পূৰ্বে কোনে কোনটো ৰাজনৈতিক দলক কিমান টকা দিলে সেই বিষয়ে সবিশেষ দাখিল কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছিল উচ্চতম ন্যায়ালয়ে কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাৰ পাছতো 6 মাৰ্চত ন্যায়ালয়ত ইলেক্ট্ৰেল বণ্ডৰ সবিশেষ তথ্য প্ৰদান নকৰে দেশৰ নিৰ্বাচন আয়োগে সোমবাৰে ভাৰতীয় ষ্টেট বেংকে উচ্চতম ন্যায়ালয়ত জনালে এই কথা 6 মাৰ্চৰ পৰিৱৰ্তে 30 জুনৰ ভিতৰত এই তথ্য আদালতত দাখিল কৰিব পাৰিব বুলি জানিবলৈ দিছে SBIএ সোমবাৰে SBIএ কৰ্তৃপক্ষই তথ্য যোগান ধৰা সন্দৰ্ভত অসম্ভৱতাৰ বিষয়ে উচ্চতম ন্যায়ালয়ক অৱগত কৰে লগতে এই সময়সীমা বৃদ্ধিৰ বাবে অনুৰোধ জনায় উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ আছিল যে 2019 চনৰ 12 এপ্ৰিলৰ পৰা এতিয়ালৈকে কোনে কিমান ধন ইলেক্ট্ৰেল বণ্ডৰ দ্বাৰা প্ৰদান কৰিলে সেই তথ্য SBIএ 6 মাৰ্চৰ ভিতৰত নিৰ্বাচন আয়োগক গতাই দিব লাগিব সেই তথ্য প্ৰকাশ কৰিব নিৰ্বাচন আয়োগে কিন্তু সোমবাৰে SBIএ উচ্চতম ন্যায়ালয়ত কয় যে ৰাজনৈতিক দলসমূহলৈ ডাটাৰ তথ্য সুৰক্ষিত কৰিবলৈ গ্ৰহণ কৰা কঠোৰ SOPৰ বাবে তথ্যসমূহ ডিকোড কৰাটো জটিল হৈ পৰিছে গতিকে ইয়াৰ বাবে অধিক সময়ৰ প্ৰয়োজন নিৰ্বাচনী বণ্ড ব্যৱস্থাৰ মূল মন্ত্ৰ আছিল কোন উদ্যোগপতিয়ে কোনটো দলক দান কৰি আছে সেইটো গোপনে ৰখা হ'ব গতিকে কোনটো পক্ষক কিমান বণ্ড দিয়া হৈছে সেই তথ্য কাৰো হাতত নাথাকিব এটা কৰ্পৰেট সংস্থাই ৰাজ্যিক বেংকৰ পৰা বণ্ড ক্ৰয় কৰে সেই সময়ত তেওঁৰ তথ্য বেংকৰ ওচৰত আছিল কিন্তু বণ্ড ক'ত জমা দিয়া হৈছে সেই তথ্য বেংক বা ৰাজনৈতিক দলৰ হাতত নাছিল ফলত বেংকে এটা কোম্পানীয়ে কিমান বণ্ড কিনিলে সেই কথাহে প্ৰকাশ কৰিব পাৰে তাৰপিছত কোনে সেই বণ্ডৰ টকা পালে সেয়া বেংকে গম নাপায় এনে জটিল প্ৰক্ৰিয়াৰ বাবে SBIএ অধিক সময় বিচাৰি দ্বাৰস্থ হৈছে আদালতৰ কিন্তু লক্ষণীয় কথা হ'ল ষ্টেট বেংক অৱ ইণ্ডিয়াই উচ্চতম ন্যায়ালয়ক ইলেক্ট্ৰেল বণ্ডৰ তথ্য দাখিলৰ সময়সীমা 30 জুনলৈ বৃদ্ধিৰ আবেদন জনোৱাৰ আঁৰত আছে নেকি আন কিবা উদ্দেশ্য অসাংবিধানিক বুলি ঘোষণা কৰা ইলেক্ট্ৰেল বণ্ডৰ বাবে নিৰ্বাচনৰ পূৰ্বে বিজেপি বিৰোধী ৰাজনৈতিক দলৰ আক্ৰমণৰ লক্ষ্য হ'ব পাৰে বুলিয়েই কৌশলেৰে SBIএ পিছুৱালে নেকি তথ্য দাখিলৰ তাৰিখ এই প্ৰশ্নবোৰ এই মুহূৰ্তত প্ৰাসংগিক হৈ পৰা দেখা গৈছে শেহতীয়াকৈ SBIএ ইলেক্ট্ৰেল বণ্ড সন্দৰ্ভত তথ্য দাখিলৰ সময়সীমা বৃদ্ধিৰ বাবে জনোৱা আবেদন সন্দৰ্ভত সমালোচনা আৰম্ভ কৰিছে কংগ্ৰেছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে এটা টুইটত উল্লেখ কৰিছে যে নৰেন্দ্ৰ মোদীয়ে দান ব্যৱসায় লুকুৱাবলৈ যৎপৰোনাস্তি চেষ্টা কৰিছে যেতিয়া উচ্চতম ন্যায়ালয়ে নিৰ্বাচনী বণ্ডৰ সত্যতা জনাটো দেশবাসীৰ অধিকাৰ বুলি কৈছে তেনেহলে নিৰ্বাচনৰ পূৰ্বে এই তথ্য ৰাজহুৱা নোহোৱাটো SBIএ কিয় বিচাৰিছে এটা ক্লিকতে উদ্ধাৰ কৰিব পৰা তথ্যৰ বাবে 30 জুনলৈকে সময় বিচাৰিছে দেশৰ প্ৰতিটো স্বতন্ত্ৰ সংগঠনে মুদানী পৰিয়াল হৈ নিজৰ দুৰ্নীতি ঢাকিবলৈ চেষ্টা কৰিছে নিৰ্বাচনৰ পূৰ্বে মোদীৰ প্ৰকৃত মুখ লুকুৱাবলৈ এয়াই শেষ প্ৰয়াস চান্দাৰ ধান্দা লুকুৱাবলৈ প্ৰধানমন্ত্ৰী মোদীৰ নিতৌ নতুন কৌশল অৱশ্যে SBIএ এই আবেদনৰ বিপৰীতে উচ্চতম ন্যায়ালয়ে কি স্থিতি গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট